Om Hari. Om Krishna. Vasudevaya He Kripalu Vaishnava Samasta Bhagavatar Hasta Skandha Bhagavat Bhagavantar Hidoy Bhagavat Bhagavantar E Hidoy Rupi Amitmay Ishar Tatta Nibandhita Hoy Ase Narayan Abhasrupa Husipati Hukar Hadhak Indai Ohurar Kabalat Pori Guru Hin Hoy Duk Aru Jantana Zitya Teo Amra Uti Hirua Bolakahul Asoy Lulegi Tostar Putta Bissaru Parusra Bissarupe Indak Tankurila Narayan Kavas Adi Ami Bhagavatar Hastas Kandhar E Narayan Kavasar Kibal Matta Path আমার কৃপালু ভকত বৈষ্ণব সমষ্টৰ কাৰণে আমি আগবঢ়াবলৈ লৈছো যি পাঠ শ্রবণ করিলে নিগুণ নিৰাকাৰ হৰিৰ কৃপা লাভ কৰাৰ সুবিধা পাব এখনি গদত এখনা শুভ দৰণাতি বিশ্বৰূপে হি অংগী কাৰ কৰিয়াতি Devagane borila bhoilanta puruhita Akarilanta karja jata guru rabihita Ahura karakha kare hukara bidai Takanasta kari baka dilanta upai Narayana kavasaka dilanta indraka Ajaka pai indreha bezinila doitaka Punudalui karalakmi paila hurapati Krishna ra prakhade khabe torila durgati Huddha sitre dila bisa rupaki pani di Krishna teke hante hawe jagata rahi di Hena huni parikita hukata pusanta Ekhuni ubandha bakhuka mohadata vanta Tumi bine mura prana bondhu nahiyan Karaila aneka krishna katha madhupan Hari katha rakhe mura nimajila sita মরার মুখত যেন ঢালিলা অমৃত নারায়ণ কবসক পায়া খসিপতি হলিলায়ে দৈতক বধি সাধিলা জয়তি এসেহি নারায়ণ কবসক কহিওক
sarane haran loilo nistari umuka raja robosone huke bhoilaya nandita hasiya buloya dhaina dhaina porikita pusilanta indre bisa rupe kohilanta हे परम रहस्य खुना कहु हि मंत्र संकट समय भइले माधव कस्मरी पोहिब भक्ति भावे महाजत्न करी मुक रक्षा सर्वदाये करंतु कहनी हे गुरु रत सरिया परम जत्न करी हंकसक समरखर गदा बन पा धनु धरि अस्त्र भुज जगत निबा जले बुरु नर दूत अखुरत हंते मुकला खंतुक मत्स रूपी भगवंते थले राखंतुक विक्रम जे बाम हे आकाशत विश्वरूप करिओ रक्षण हे दुर्गम दारुण बने संकट संग्रामे मुक रक्षा करंतुक नरसिंह नामे यज्ञ बड़ राह रूपे राखंतु पथत जितु उद्धार दिला भूमि प्रलय जलत शंकरे राखंतु मुक नर कृपा मय अजुग भ्रष्ट दुखत राखंतु दत्तात्रेय अन्य देव भयत राखंतु हय ग्रीब अकृष्ण पूजा सिद्धत नारद सदाशिव नरकत हन्ते राखंतु कमहाहरि अपथ भोजने राखंतु कधनंतरी क्षुधा तृष्णा लोभ मोह शीत युष्ण जत अरिष भनीश्वरे मोक राखंतु सतत यज्ञे राखंतुक मोक लोक कलंक बलभद्रे राखंतुक दुर्घत काल अनन्ते राखंतु मोक सर्पर विषत भगवंत व्यासे राखंतुक अज्ञानत बुद्धे राखंतुक पाखंडर विवादत অকলকি রাখন্তু ককলি মলপাতে কত প্রভাত তকে হবে রাখন্তু গদা ধরি গোবিন্দে রাখন্তু মুক বেনু বাদ্য করি প্রবাহনে রাখন্তু মূর্তি ধরি নারায়ণ চক্রধরী বিষ্ণুয়ে রাখন্তু মধ্য দিন অপরাহ্নে মধুরী পু ধরি উগ্রধনু ও সাহানে মাধবে মুক রাখন্তু কপুনু সন্ধ্যাকাল শিশিকে সে রাখন্তু কমুক অর্ধরাতি মানে পদ্ম না ভেড়া খন্তুক
পাশরাত্রি রাখন্ত কাশিব চলাঞ্চনে প্রভাত সময়ে খর্গ ধরি নারায়ণে প্রভাত সন্ধ্যাত রাখন্ত কদামুদরে এ ভগবন্ত কাল রূপ যিটো বিশেষরে প্রলয় অনল সম চক্র তীক্ষ্ণত মাধবর আদেশে ভময় নিরন্তৰ দহিও দহিও মোর শত্রু সেনা যত শুকান বন কব নি দহে যে নমত হে কমুদ কি গদা মাধবৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলো কৰিও কদায়া ব্ৰজত অধিক ধনী শুনি লাগে ভিত যক্ষ ৰাক্ষসক আদি কৰা চূৰ্ণাকৃত হে পাঞ্চ জৈন মাধৱৰ প্ৰিয় শংখ মোৰ শত্ৰু গণৰ লগায়ো সিদ্ধি শংক হে প্ৰেত পিশাচক ঘোৰ ব্ৰহ্ম ৰাক্ষসক চন্দনাদ কৰি শৱে খেদায়া দূৰক এ শুনিও নন্দন খৰ্গ বীৰ মহাধীৰ প্ৰভুৰ দেশে শত্ৰু খেদায়ো আমাৰ হে সত চন্দ শৰ্ম প্ৰিয় মাধৱ হে ঢাকিও কচকুদয় শত্ৰু কটক শনি ৰাহু কেতু আদি গ্ৰহ পীৰাচয় সৰ্পসিংহ ব্যাঘ আদি কৰি যত ভয় হবেৰি পুনস্থ মোৰ হক এতিখনে শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্তৰ কীৰ্তনে হে বেদময় গৰুৰ কৃষ্ণৰ নিজ যান সমস্তে দুখত মোক কৰা পৰিত্ৰাণ বিশ্বসেনে ৰাখন্তোক স্বনাম উচৰি অসৰ্বয়াপদত হন্তে ৰক্ষা কৰা হৰি মোৰ প্ৰাণ বুদ্ধি মন ইন্দ্ৰিয়গণ মানে শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্ত্ৰ সন্ধানে সদায়ে ৰাখোক মোক পঢ়িলো শৰণ ভকতজনৰ যিটো পৰম ভূষণ স্থূল সূক্ষ্ম পানী যত আছে সংসাৰত ঐশ্বৰেহে শুই যে বে আশা স্বৰূপত এই মতে যতয়ো প্ৰদ্ৰৱ আছে মানে হবে নষ্ট হওক কৃষ্ণ নাম সুমৰণে যেবে অসুৰত একে নিৰ্বিকল্প হৰি অস্তবাদী মায়া কৰি আশা ৰূপ ধৰি সেহি সত্য সৰ্বজ্ঞই স্মৰে সদা মোক এ সৰ্বথানে সৰ্বৰূপে ৰক্ষা কৰন্তোক এ অৰ্ধে উৰ্ধে দশো দিশে বাজ্য অভ্যন্তৰে পুনু নৰসিংহ ৰূপে ৰাখা নিৰন্তৰে
এনখে বিদারিলা ঘুৰ হিৰণ্য কহিপু সেই মতে নখে বিদারি উমূৰ ৰিপু বিশ্বৰূপ বদতি শুনি উহৰি হয় এই নাৰায়ণ নাম কবচ দুৰ্জয় কহিলো তোমাত তাক ধৰি উহৰিহে জানিবা জিনিবা দৈত্য কয় প্ৰয়াসে অৱশেষে অহি কবচ কজিতো ধৰে শুদ্ধভাৱে একান্ত ভকতি কৰি মাধৱ কপাৱে তাৰ তৰে অপয়াসে সিটো সমস্তে ভয়ত এ চৰণ পহাৰে ৰাতি বিঘ্নিৰ মুণ্ডত হে ৰাজ ভয় বৰি ভয় গৃহ ভয় যত আধি ব্যাধি আদি যত আছে শৰীৰত কিছু নপামে তাক জানিবা নিশ্চয় এই মহাবিদা যিটো ধৰয় হৃদয়ে পূৰ্বে এক আছিল কৌশিক নামৰিহি অই এই মহাবিদাতেহে যিন জানিলা হৰিহি হে তটস্থ ভূমিততেহে প্ৰাণকতে জিলা বিদ্যাৰ প্ৰভাৱে তভূমুকুতি লভিলা একদিনা শীতৰথ গন্ধৰ্বৰপতি অপেচৰা গণসমে ৰংগে কৰে গতি কৌশিকৰ অস্তি চয় জৈত আছে পৰি অতাহাৰ ওপৰে গৈলা দিবৰথে চৰি হয় এই দোষে পূৰ্ণ ক্ষয় ভৈল সেইকালে অধুমুখে ৰথে সমে পৰিল নিধালে পৃথিৱীত পৰি দোষে কৰে হাহাকাৰ কিনো দোষে হেন গতি ভৈলে ক আমাৰ এ পাছে বালক খিলৰিষি সকলে কহিলা এ বৈষ্ণৱৰ অৱস্থিৰ ওপৰে তুমি গলা আউৰ তযোৰ ৰথ নচলিব স্বৰ্গপ বৈষ্ণৱৰ দেখা কেনে তেজৰ মহত হে এবে হেন কৰা অস্থি চয় তুলি লয়া সৰস্বতী জ্বলে গয়া আপুনি লগায়া তেবে সেই পুণে ইটো পাপ কৰি খয় এই ৰথে চৰি যায় বা স্বৰ্গক নিশ্চয় শুনি চিতৰথে মাই লক্ষীলৰ বচ শিৰে তুলি লৈলা বৈষ্ণৱৰ অৱস্থিগ ভক্তিভাৱে লগাই সৰস্বতীৰ জলত স্বৰ্গে চলি গৈলা পাছে চৰিয়া পথত শুকনি গদতি শুনা অভিমন্যু সুত অ নাৰায়ণ কবচৰ মহিমায়দ্ভূত হে অল্প কৰি কহিলো বহল পৰিহৰি লক্ষ্য মুখে কহিবেনো আদি সাংগ কৰি
একে কৃষ্ণ নাম রজ এক আছে গুণ কোটি জনম তোতাক কহিবে ককুণ একে কৃষ্ণ নামে তৰি দুৰ্গতি সক এক বসতু কৰি কৃষ্ণ নাম সুমংগ এই কথা যিটো জনে শুনে প্ৰেম ভাবে কৃষ্ণত ভকতি কৰি যিটো জনে গাৱে এ সমস্তে জগতে তাক কৰে সতকাৰ অপয়া ক্ষেত্ৰে সিটো দুৰ্ঘৰ সংসাৰ হে নজানি কৃষ্ণ কভ যিও কৰো ৰাই অ কৃষ্ণ নাম সখা ভৈলে কাকো ভয় নাই এ যিটো তনু গোট নিবে দয় কৃষ্ণ পাও এ জানিব পবিত্ৰতি ভৈল সিটোকাই আবে কহো শুনা পৰীক্ষিত কৃষ্ণমতী যেন মতে ব্ৰহ্ম বোধি বৈলা সুৰপতি এক পতত বিশ্বৰূপে হেৰুৱাইলা পান অ কৃষ্ণ তক পতে নাহি কহি তো কইলা হে নাৰায়ণ কবচক পায়া পুৰন্দৰে লীলায়ে দৈত্যক হবে জিনিলা সমৰে কটু কাল হৰি সেয়া সন্ত দেৱ লোক কৃষ্ণৰ প্ৰসাদে দূৰ ভৈল দুখ শোক বিশ্বৰূপ গুৰু ভৈলা সকলো দেৱ এ কৰা অন্ত যত যজ্ঞ ভাগ নিৰন্তৰ অ তিনি গোটা শিৰতা ন মুখ তিনিখা এক মুখে কৰণ তয় মৃত ৰসপান এক মুখে সুৰাৱাৰ মুখে ভুজেৱন তেজৱন্ত বামন পৰমত বোধন অ দেৱতাৰ যতে কজয়গৰ ভাগ পান্ত অ প্ৰত্যেকে দেৱক দেন্তে আপুনি উশান্ত অ পিতৃপক্ষ দেৱ মাতৃপক্ষ দৈত্য যত এ অসুৰক আৰে দেন্ত মাতৃৰ স্নেহত এ হৰিৰাম ৰাম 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 হে কৃপালু বাপ বান্ধৱ আই সমস্ত ভাগৱতৰ ষষ্ঠস্কন্ধ তন্ত্ৰভুক্ত নাৰায়ণ কবচ আজি আমি আপোনাৰ সবক কীৰ্তন কৰি নাৰায়ণ কবচৰ ভাগ আমি আপোনাৰ সবে পাবৰ কাৰণে আমি সেৱা ধৰিলো। এই পাঠৰ কীৰ্তনত আমাৰ সুৰ সঞ্চাৰ উচ্চাৰণত যদি কিবা ভুল ভ্ৰান্তি হৈছে আপোনাৰ সবে দয়াৰ দৃষ্টিৰে চাই আপোনাৰ সবৰ এজন সেৱক বুলি কৃপা কৰে যেন। আজিৰ আমাৰ পাঠ ইমানতে আমি সামৰণি সেৱা ধৰিছো। হৰি অ ৰাম জয় গুৰু শংকৰ মাধৱ কৃষ্ণ।